এবাৰ মোৰ এনেকৈ লাগিছে 5-6 হাজাৰ ব্যৱধান 8 হাজাৰ ফুটত জিকিম, কিন্তু এতিয়া মই এনে লাগিছে যে মই প্ৰায় 10 হাজাৰ ওপৰ ব্যৱধানত মই জয়ী হবলৈ গৈ আছে, সেইকাৰণে খুবেই আনন্দিত। টোটেল ভোট কিমান পাব মই সমষ্টি 1,22,000 ভোটৰ ভিতৰত হ'ব। ইয়াত দেখা গৈছে যে মই যদি মোৰ মাতৃ সময় 3টা নিৰ্বাচন আৰু সময় সময় লোকসভা, আৰু মোৰ এই 3টা নিৰ্বাচন আৰু লগতে সময় সময় হোৱা 2টা 3টা লোকসভা নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচন, মৈনী সমষ্টি প্ৰায় 80% ভোটাৰে ভোট দিবলৈ আহে। হয়তো 20% ভোটাৰৰ মাজৰ পৰা বহু এনেকৈ ভোটাৰ মৈনী সমষ্টিৰ বাহিৰত তেনেকৈ চাকৰি সূত্ৰে হওক, ব্যৱসায় সূত্ৰে হওক, দক্ষিণ ভাৰতৰ পৰা আদি কৰি নাগালেণ্ডৰ পৰা আদি কৰি বা গুৱাহাটীৰ পৰা আদি কৰি বিভিন্ন কাৰণত থাকে, আৰু হস্পিটেলত থকা ৰোগী হওক বা বিভিন্ন কৰ্মৰত অসুখীয়া লোক বা বয়স্থ ব্যক্তি গৰ্ভৱতী মহিলাৰ পৰা আদি কৰি যিটো মই পাইছোঁ প্ৰায় 20% লোক বিভিন্ন কাৰণবশতঃ তেওঁলোকে নোৱাৰে বা তেওঁলোকে পাৰিবাৰিক বা বিভিন্ন স্বাস্থ্যজনিত কাৰণে নোৱাৰে ভোট দিবলৈ। 80% ভোটাৰ কিন্তু ভোট দিবলৈ আহে। এই 80% ভোটাৰৰ মাজৰ পৰা সাধাৰণতে ইয়াত 50-50 হয়, যিজনে ইয়াত জয় হয় অৰ্থাৎ মই জয় হৈছোঁ, মই মানে মই 50% ভোট পাওঁৱেই, আৰু 50% ভোট যি দিয়া আছে সদায় যিসকলে হাৰে তেওঁলোকৰ মাজত ভাগ হয়। সেইকাৰণে মোৰ 50% ভোটটো আছেই, আৰু তাৰ ওপৰঞ্চি যিটো মই ভোট মই পাব লাগে, ময়ো কষ্ট কৰিছিলোঁ আৰু মোকো ময়ো কাৰোবাক ভৰিত ধৰিছিলোঁ, কাৰোবাক হয়তো হাত জুৰিছিলোঁ, কাৰোবাক হয়তো মতা নাছিলে ইমান দিনে জিকিবৰ কাৰণে যিখিনি কৰিব লাগে কৌশল মাত লগাইছিলোঁ, ক'ৰবাত মিঠাই লৈ গৈছিলোঁ, ক'ৰবাত হয়তো মই কান্ধত হাত দিছিলোঁ, কাৰোবাক হয়তো ক'ৰবাত মোবাইলত মেছেজ দি পেলাই লগ কৰিবলৈ এপইণ্টমেণ্ট বিচাৰিছিলোঁ, বিৰোধী দলৰ লোক তেনেকুৱা এপইণ্টমেণ্ট দিছিল, ৰাতি 2-3 বজাত গৈ লগ কৰিছোঁ, কাৰোবাক কৈছিলোঁ যে মোক সহায় কৰা, সহায় বিনিময়ত মই তোমাক সহায় কৰিম, এনেকৈ কোৱা হৈছিল। অৰ্থাৎ সেই তেনেকৈ ভোট মই যিমান পাৰিছিলোঁ, মোৰ ক'ৰবাত যদি অকণমান বেয়া আছিল মই ভোটাৰ সংখ্যা বৃদ্ধি কৰিবলৈ চেষ্টা কৰি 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 শেষলৈকে মই যোৱাকালি বা লোকে ৰাতিলৈকে মই বহুত অতিৰিক্ত ভোটাৰ ৰাইজক আকৃষ্ট কৰিবলৈ সক্ষম হৈছোঁ যেন মই অনুভৱ কৰোঁ। 1,02,000 ভোট ভুল হ'ব, আপুনি তাৰ কিমান পাব? মই প্ৰায় 55,000-60,000 ওচৰ চবকে লাগে।